নমস্কাৰ বন্ধুসকল, ল'ৰা ছোৱালীসকলৰ বাবে স্কলাৰশ্বিপ 25,000 টকা লাভ কৰিব। কেৱল অসমৰ ল'ৰা ছোৱালীৰ বাবে এই স্কলাৰশ্বিপ। খৰধৰ কৰিব লাগিব, কি কি নথি লাগিব এই ভিডিঅ'ত আপোনালোকে গম পাব, কেনেকৈ আবেদন কৰিব সকলোখিনি গম পাব। যদি আপোনালোকে আমাৰ চেনেলত প্ৰথমবাৰ আহিছে, চেনেলটি ছাবস্ক্রাইব কৰি ল'ব। তো ফ্ৰেণ্ডছসকল, আপোনালোকে চাব পাৰে একাডেমিক ইয়াৰ 2023-24 এই যিটো স্কলাৰশ্বিপৰ বিষয়ে আজিৰ এই ভিডিঅ'ত মই আপোনালোকক অৱগত কৰাম। এই স্কলাৰশ্বিপ 2023-24 বৰ্ষৰ হয়। তো আপোনালোকে আবেদন কৰিব লাগিব। স্কলাৰশ্বিপটোক দুটা ভাগত ভাগ কৰা হৈছে। প্ৰি মেট্ৰিক অৰ্থাৎ আপোনালোকে 9ৰ পৰা 10ত পঢ়ি থকা ল'ৰা ছোৱালীসকলে আবেদন কৰিব পাৰিব। ইয়াৰ পিছতে পোষ্ট মেট্ৰিক অৰ্থাৎ আপোনালোকে যিসকলে মেট্ৰিকৰ পিছৰ ল'ৰা ছোৱালী আছে, আপোনালোক সকলোৱে আবেদন কৰিব পাৰিব। আপোনালোকক মেণ্ডেটৰী হিচাপত নথিপত্ৰ কি কি লাগিব মন দি শুনি ল'ব। বেংকৰ পাছবুক মেণ্ডেটৰী হয়। ইনকাম চাৰ্টিফিকেট কেৱল চাৰ্কল অফিচৰ পৰাহে উলিওৱাখন কামত আহিব। আৰু আপোনালোকৰ এনুৱেল ইনকাম 2.5 অৰ্থাৎ 2.5 লাখতকৈ কম হ'ব লাগিব বছৰত। কাষ্ট চাৰ্টিফিকেট লাগিব আপোনালোকৰ, আনহাতে আধাৰ কাৰ্ড মেণ্ডেটৰী। ফ্ৰেণ্ডছসকল, আপোনালোকে চাব পাৰে লাষ্ট ডেট অফ অনলাইন ছাবমিছন বা ৰেনুৱেল অফ অনলাইন এপ্লিকেশ্যন 10 ফেব্ৰুৱাৰী 2024 হয়। আনহাতে লাষ্ট ডেট অফ ভেৰিফিকেশ্যন 15 ফেব্ৰুৱাৰী হয়। আপোনালোকে যদি ডেছক্ৰিপশ্যন চেক কৰে, অনলাইন এপ্লিকেশ্যন ৰেজিষ্টাৰ লিংকছ উপলব্ধ আছে, অনলাইন এপ্লিকেশ্যন লগ ইন লিংকছ উপলব্ধ আছে, বা অনলাইন এপ্লিকেশ্যন ৰেনুৱেল লিংকছো উপলব্ধ আছে। আপোনালোকে আবেদন কৰিব পাৰিব কেৱল SC প্ৰাৰ্থীসকলে, আনহাতে OBC প্ৰাৰ্থীসকলে। যদি আপোনালোকে থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেড নিযুক্তিৰ বাবে অধ্যয়ন কৰি আছে, এপ্লাই কৰিছে, তেনেহ'লে কমন নোটৰ PDF পাব। পুৰণি প্ৰশ্নকাকত 2000ৰ পৰা 2021 চনলৈ সংগ্ৰহ কৰি প্ৰস্তুত কৰা। 8473859389 এই হোৱাটছআপ নম্বৰত যোগাযোগ কৰি এই মূল্যৱান PDFখিনি আপোনালোকে মোৰ পৰা অতি কম মূল্যতে ক্ৰয় কৰি ল'ব পাৰিব। প্ৰথম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ সময়ত লোৱাসকলে এই PDF পঢ়ি যথেষ্টখিনি উপকৃত হৈছিলে। তো আপোনালোকে কমন নোটখিনি মোৰ পৰা পাৰিলে যেনে তেনে লৈ ল'ব। ধন্যবাদ। আমাৰ চেনেলটি কিন্তু ছাবস্ক্ৰাইব কৰি ল'ব, এনেদৰে আপডেটবোৰ পাই থাকিবলৈ।